হয় না কিন্তু প্ৰাঞ্জল ইয়াত এটা যথেষ্ট দুধুৰ মধুৰ এটা পৰিৱেশ সৃষ্টি হৈ আছে আচলতে জনা মানুহসকল ৰাজনৈতিক আজি বিশ বছৰ ধৰি মন্ত্ৰী হৈ আছে আজি এনেধৰণে চৰকাৰ কৰিছে তেওঁলোকে কিয় নাজানিলে যে চি এম এজনক প্ৰথমতে তেখেতসকলে শপতগ্ৰহণ কৰালে মুখ্য সচিব জিষ্ণু বৰুৱা হটোৱাই কিন্তু তেওঁলোকে কাউঞ্চিলখন প্ৰথমতে কিয় গঠন কৰি নললে সেইবোৰ বিষয়ে তেওঁলোকৰ আলোচনাৰ বিষয় হ'ব লাগিছিলে কাৰণ ইয়াৰ আগতে আমি দেখিছিলোঁ ডিমা হাছাওত যিগৰাকী বৰ্তমানৰ দেৱলাল গৌৰচাৰ তেওঁ এতিয়ালৈকে শপতে লোৱা নাই তেওঁ বিজেপিৰ কিন্তু চি এম আৰু সমান্তৰালভাৱে যিটো এই যে ৰণকৌশল তৈয়াৰ কৰি আছে সেইকাৰণেই কৰি আছে যে তেওঁলোকে যে পূৰ্বতে যে চি এম হিচাপে হৈ মুখ থেকেচা খালে যিয়ে নহওক তেওঁলোকৰ হাতত সংখ্যা আছে জয়ে হ'ব কিন্তু তথাপিও তেওঁলোকে চি এম কিয় হ'ব লগা হ'ল অহা কাইলৈ আকৌ তেখেতে নৰ্মেল এম চি এল এ হিচাপে ভোট দিব নে চি এম হিচাপে ভোট দিব এই গোটেই বিষয়বস্তুবিলাক তেওঁলোকে এডিশ্যনবোৰ দি যে আলোচনা বিলোচনা কৰি আছে কাইলৈ এই গোটেই যিকেইজন মই 23 সদস্যৰ নাম ক'লোঁ তেওঁলোকে অহা কাইলৈ পুৱাৰ ভাগত বাছেৰে যাব তেওঁলোকক মাৰ্চিডিজ যি বাছ আছে বিলাসী বাছ সেই বাছেৰে কোকৰাঝাৰলৈ লৈ যোৱা হ'ব আৰু তাতে তেওঁলোকে আস্থাৰ ভোট দিব আৰু আমি শুনিছোঁ যে 10 বজাৰ লগে লগে এই ভোটগ্ৰহণ আৰম্ভ হ'ব তেওঁলোকৰ মাজত হাত দাঙে নে ভোট দিয়ে বেলটত এইটো কালিহে গম পোৱা যাব কিন্তু তেওঁলোকে যদি মুকলিমূৰীয়াকৈ থাকিলেহেঁতেন তেতিয়াহ'লে হয়তো সেই যে 17 যে আছে বি পি এফৰ তেওঁলোকে ক্ৰয় কৰিলে 4 ছিট ক্ৰয় কৰিলে 21 হ'লহেঁতেন গতিকে সেইকাৰণে ক্ৰয় কৰাৰ সুবিধাটো দিয়া নাই কাৰণ ইয়াত মই ক'লোৱেই আগতে যে যিকোনো ব্যক্তিকে ক্ৰয় কৰিব পাৰে কাৰণ এণ্টি ডিফেকশ্যন ল' নাই এজন দুজন ব্যক্তি সকলোকে লৈ যাব পাৰে কিন্তু অসম বিধানসভাত নোৱাৰে আজি অসম গণ পৰিষদৰ 14 বিধায়ক আছে এজন দুজন তিনিজন যাব নোৱাৰে গ'লে 10 যাব লাগিব সেইকাৰণেহে এই ধৰণৰ ৰুদ্ধদ্বাৰ বৈঠকত লিপ্ত হৈছে নিশ্চয় বিপুল বিপুল গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে কিন্তু সমান্তৰালভাৱে এটা কথা মই জানিব বিচাৰিছোঁ যিহেতু এই সামগ্ৰিক পৰিৱেশত ইউ পি পি এল বিজেপি আৰু জি এছ পিয়ে খৰখেদা কৰা বুলি আপুনি কৈছে আৰু খৰখেদা কৰাৰ বাবে আজি এনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে নেকি বেছি খৰখেদা কৰিলে তেওঁলোকে আগতীয়াকৈ সকলো কৰি দিলে নহয় জানো হয় পাঞ্জল মই সেই কথাটোকে কৈছিলোঁ যিহেতু অসমৰ মুখ্যমন্ত্ৰী আছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ৰাজ্যিক বিজেপি সভাপতি আছিলে ৰঞ্জিত দাস সাংসদ আছিলে দুগৰাকী বুলিয়ে কৈছোঁ মই যদিও তেখেতে প্ৰাক্তন মানে এতিয়া ৰিজাইন দিছে বিশ্বযুদ্ধই মাৰি আৰু লগতে নৱকুমাৰ শৰণীয়া আছে ইফালে হিমন্ত বিশ্ব শৰ্মা আছেই গতিকে তেওঁলোকে আচলতে জানিব লাগিছিলে যে পৰিষদৰ সদস্যবিলাকে শপত গ্ৰহণ কৰি লওক তাৰপিছত তেওঁলোকে এজন চি এম নিৰ্বাচন কৰিব এজন অধ্যক্ষ নিৰ্বাচন কৰিব এজন উপাধ্যক্ষ নিৰ্বাচন কৰিব এই ধৰণে প্ৰচেছৰ মাজেৰে যাব লাগিছিলে যিয়ে নহওক বি পি এফে যে মানসিকভাৱে হাৰাশাস্তি দি হাগ্ৰামাই যে কেছ কৰিলে সেই কেছৰ বিনিময়ত যে আদালতে বা নিৰ্দেশ আহিলে অহাকালি আস্থা ভোটত তেওঁলোকে থিয় দিব লাগিব গতিকে এইটো এক প্ৰকাৰৰ প্ৰথম ক্ষেত্ৰত এটা উজুতি বুলি ক'ব লাগিব যিয়ে নহওক অহাকাইলৈ তেওঁলোকে পৰিষদ গঠন কৰিব তেওঁলোকে শক্তি পৰীক্ষাত জয় হ'ব কিন্তু হ'লেও এই যে উজুতিটো খাব লগা হ'ল তাৰ বাবে ভিতৰত এই ধৰণৰ ৰুদ্ধদ্বাৰ বৈঠক কাইলৈ কেনেধৰণে যাব কোনে কেনেকৈ আস্থাৰ ভোটৰ সন্মুখীন হ'ব তাৰপিছত আকৌ গুৱাহাটীলৈ উভতি আহিব নে কোকৰাঝাৰত থাকিব নে নিজে নিজৰ যি 40 পৰিষদীয় সমষ্টিৰ 23 সমষ্টি আছে তালৈ গুচি যাব এই ধৰণৰ কথাবিলাক এতিয়া আলোচনা হৈ যাব পুনৰ এবাৰ কৈছোঁ ইয়াত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আছে মন্ত্ৰী বিজু হাজৰিকা আছে ইয়াতে অশোক সিংঘাল আছে নৱকুমাৰ শৰণীয়া আছে আৰু জয়ন্ত মল্ল বৰুৱা আছে প্ৰমোদ বৰো আছে আৰু এইসকল নেতাই এম চি এল এ যি প্ৰমোদ বৰক বাদ দি বাকী যি 22 আছে তেওঁলোকৰ লগত এতিয়া কথা বতৰা পাতি আছে বিপুল লাইনত থাকক আপুনি আমাৰ সৈতে বিশ্বজিৎ দৈমাৰীৰ এটা ভাষ্য আহিছে বিশ্বজিৎ দৈমাৰীয়ে কৈছে যে চি ই এম প্ৰমোদ বড়োৱে আছিল আৰু হৈ থাকিব লগতে কাইলৈ তেওঁ কোকৰাঝাৰলৈ যোৱাৰ কথা কৈছে একেলগে যাম আমি কোকৰাঝাৰলৈ বিশ্বজিৎ দৈমাৰীৰ এই মন্তব্য আমি শুনাই লৈছো বাছ এইখিনি কথা আৰু আমাৰ অলৰেডি মেজৰিটি আছে গতিকে তাতো একো প্ৰব্লেমেই নাই আমাৰ আজিৰ দিনটোত আমাৰ লগত মানে 26 আছে গতিকে তাতো চিন্তা কৰিবলগীয়া নাই য'ত 1 লাগে মাত্ৰ আৰু অপজিশ্যন যিবিলাকে কৰি আছে তেওঁলোকৰ চলতা আছে চলতা কেতিয়াও চৰকাৰ হ'ব নোৱাৰে আস্থা ভোট জিকিব নোৱাৰে ৰাইজৰ অসুবিধা নোহোৱাকৈ বি টি চিখন ভালদৰে চলি যাব লাগে চবেই আমি পাৰ্টি হিচাপে একেলগে আছোঁ আমাৰ গোটেইটো পাৰ্টিৰ নেতাও আছে আজিও ইয়াৰ আছে নৱকুমাৰ স্বৰ্ণীয়ও আছে প্ৰমোদ বড়োও আছে আমিও আছোঁ গতিকে অহাকালি 10 বজাত তাত গতিকে 10 আগত চবে গৈ পাব কোকৰাঝাৰ